নিশ্চয়কৈ যিহেতু আগন্তক দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন আৰু ঊনৈছ এপ্ৰিলত শোণিতপুৰ লোকসভা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এতিয়া প্ৰতিটো দলেই তেওঁলোকৰ যি নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰখা পৰিলক্ষিত হৈছে কি কংগ্ৰেছ কি বিজেপি আৰু মোৰ সৈতে আজি কংগ্ৰেছৰ প্ৰাৰ্থী শোণিতপুৰ লোকসভা সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু আছে আমি তেওঁৰ লগত কথা পাতিব বিচাৰিম চলাই আহিছে কেনেকুৱা চলিছে গহপুৰ সকলোকে তাৰ আগতে মই নমস্কাৰ আৰু সাংবাদিক বন্ধুসকলক সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোক ইয়ালৈ আহিছে মোৰ মানে যি মণ্ডল কংগ্ৰেছ বুথ কমিটি চবৰে মিটিং এটা কৰিছোঁ তেওঁ মোৰ যোদ্ধা হিচাপে চিনাকি তেওঁলোকে নিৰ্বাচন খেলিব গতিকে মই নটা সমষ্টি মই যাবলগীয়া হ'ব এই চিনাকি কৰিবলৈ পেলাই আজিপথ সোমাইছে কালি চি এম আহিছিলে বৰগাঁৱলৈ তাত চি এমে এটা কথা ক'লে যে যদি তেজপুৰ লোক শোণিতপুৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীক মই এটা ফোন কৰোঁ তেতিয়াহ'লে ইলেকশ্যনৰ আগত বা পিছত তেওঁ চ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এই যে এই তুলুঙ্গা মন্ত্ৰ দিব নে মন্ত্ৰী পৰা দিব নালাগে তেখেতে জানে মই বিছ বছৰত বিছ বছৰে মই কংগ্ৰেছৰ পৰা টিকেট বিচাৰিছিলোঁ সেই সময়ত তেওঁ কংগ্ৰেছত আছিলে বিছ বছৰে মই কংগ্ৰেছৰ টিকেট নাপালোঁ তথাপিতো মই দুৱালৈ এৰি যোৱা নাই তথাপি তো মানে যোগাযোগ করা নাই আপনি মুখ্যমন্ত্ৰী হল আপনি মন্ত্রী হল মো কিনা দিয়ে খুঁধক আপনাদের বা কেবা কিনা কারণ মানে কিনা ঠিকা বিচার নে কিনা সুবিধা বিচার নেবা মোক কিনা দিয়ক বিচারিল আজ মই মানে গুছি গেল তথাপি মই কংগ্রেস ঝান্ডা লৈ পে মই আসো আর কংগ্রেস থাকিম কংগ্রেস আদর্শক ভাল পাও নীতিক ভাল পাও কংগ্রেস ভাল পাও নীতিক ভাল পাও মানে কংগ্রেস কেউ বিশেষ নয় আর এই বিশ্বাস রাখি দলে এবার মোক সন্মান দিছে এম পি টিকেট দিছে এগার ন লোকসভা শোণিত লোক সমিতি কেত কংগ্রেস কংগ্রেস কেউ মানে এই মানে মোক সেক্রিফাইস দিলে কেউ মানে কংগ্রেস মানে হে নক তুলুঙ্গা মন্ত্রদা বন্ধ করক মানে বিচারি তথের এইবার দুহাজার চৌবিশত ইন্ডিয়া এনআইসিয় গভর্নমেন্ট করব মোদী ইয়াতে হাতিব আমার মুখ্যমন্ত্রীর অবস্থা হব হবো তো কথা চিন্তা কথা চিন্তা কর্তা করবো গতিকে তেখেতে এই তুলুঙা মন্ত্ৰ বন্ধ কৰক আৰু এই ধৰণৰ মন্ত্ৰব্য তেখেতে নকৰে কি উদ্দেশ্যই আচলতে তেওঁ এই কথাষাৰ ক'লে নহয় তেখেতে সদায় চাব আপোনালোকে জানে সদায় তেখেতে মাইণ্ড মাইণ্ড গেমটো খেলে মানুহ মাজেনে সোমাই দিয়ে মাইণ্ড গেমটো খেলে তেওঁ সদায় চেষ্টা কৰে তুলুঙা মন্ত্ৰ যদি মাইণ্ড গেম কৰিব বিচাৰে তেখেতে আৰু তেখেতসকলে ভয় খাইছে মই চাওক মই এজন সাধাৰণ ঘৰৰ ল'ৰা মই এজন মই চাহ শ্ৰমিক এজন আদিবাসী ঘৰৰ ল'ৰা মোৰ কাৰণে ইমান কিয় ভয় খাবলগীয়া হৈছে তেওঁলোকে কিয় ভয় খাইছে ইমান তুলুঙা মন্ত্ৰ কিয় দিবলগীয়া হৈছে আজি তেখেতসকলে মইতো টকাই পইচাৰ ইমান মই শক্তিশালী নহয় মইতো ৰাইজৰ মাজত খালী মোৰ ৰাইজৰ মাজত আশীৰ্বাদ আছে মা দেউতাৰ আশীৰ্বাদ ভগৱানৰ কৃপা ৰাইজৰ আশীৰ্বাদ আছে মই নিৰ্বাচনত মই আহিছোঁ আন এটা দিনত কিন্তু মই আৰামত ৰাইজৰ মাজত ৰাইজে মোক জিকাব ৰঞ্জিত দত্তই কৈ আছ যে আপুনি আৱেগৰ ৰাজনীতিক এবাৰ বেছিকৈ প্ৰশ্ৰয় দিছে এই সম্পৰ্কে যিটো সঁচা কথা মই ক'ব লাগিব মই দুখীয়া পৰিয়ালৰ হয় মই মই চাহ কৰ্মসূত্ৰে মই চাহ শ্ৰমিক হয় পিছলৈ মোৰ দেউতা মোৰ মোৰ ককাহঁতে গৈ গাঁৱলৈ সাধাৰণভাৱে খেতি বাতি কৰি মই আগবাঢ়ি গৈছোঁ আৰু ছয় বছৰ মই লোকৰ ঘৰত থাকিবলৈ মই পঢ়িছোঁ এইটো সঁচা সঁচা কথা এইটো ছয় বছৰ মই লোকৰ ঘৰত থাকি মোৰ পিতৃ তুল্য জামুণী গাঁৱৰ চুৰেণ বৰা কানুন গৈ তেখেতে মোক ছয় বছৰ ঘৰত ৰাখি ৰাখিছে তাতেই মই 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 শিক্ষাৰ জীৱন তাতে মই মই শিকিছোঁ মই কথা এটা ক'ব লাগিব পিছলৈ মই আহি নাইণ্টি থ্ৰীত মই এখন মই চাহ দোকান মই ভাড়া লৈ পেলাই মই চলাইছিলোঁ আজি এই এই পৰ্যায়ত মই আহিছোঁ আজি হয় আজি খবৰ লৈছোঁ কিন্তু মই দুখীয়াটো ক'ব লাগিব ন মই দুখীয়াৰ পৰা আহিছোঁ আজি মই আদিবাসী সমাজৰ পৰা আহিছোঁ কিন্তু মই এই কথাটো মই বেয়া পাইছোঁ বাৰে বাৰে তেওঁলোকে মোক মোক চাহ যোনে গুচি আজি বাসি বুলি আণ্ডাৰষ্টেণ্ড কৰিছে নেকি তেওঁলোকে আজি তেওঁলোকে যি ধৰণৰ কথা পাতি তেওঁলোকে কৈ আছে কি চাহ চাহ বাকী চাহ মানুহে কি আজি এম পি খেলিব নাপায় নেকি এম এল এ হ'ব নাপায় নেকি যিমান যিমান তেওঁলোকে যেনেকৈ কথাবিলাক কৈ আছে মই কেতিয়াও কথা কোৱা নাই কিন্তু তেওঁলোকে তেওঁলোকে কৈছে তেওঁলোকে যে মোৰ ভয়ত তেওঁলোকে ভোট ভোট কিনিব ওলাইছে যিমান যোনে কৈছে এটা এটা মণ্ডললৈ যদি এক লাখ ভোট দিয়ে তেওঁক মই তিনি লাখ টকাকৈ পুৰস্কাৰ দিম বুলি কৈছে এটা বথে যদি হাইষ্ট ভোট দিয়ে তাক মই পঞ্চাছ হাজাৰ টকাই দিম কৈছে অন অন ৰেকৰ্ড কেমেৰাত তেওঁলোকে কৈছে গতিকে কিহৰ ভয়ত কৈছে মইতো মোকতো ভয় খাব নালাগে তেওঁলোকে তেওঁলোকৰটো গোটেই নটা সময়ত তেওঁলোকে এম এল এ আছে সব আছে মোৰতো একো নাই মোৰ ৰাইজ আছে

যোৱা এইটো মই আগতে কৈছে মই দুই লাখ ভোটত মই জিকিম দুই লাখ ভোটত জিকিম মই মই নিশ্চয় হলুৱাব ৰাইজে হলৱত্ত হয় ৰাইজে হলৱ নাই নাই হয় মই জানো তেওঁ বিজেপি পাৰ্টি তেওঁ ৰাইজে হলৱাব এইটো মই নহৰুৱাওঁ ৰাইজে হল নিশ্চয় ধন্যবাদ জনাইছোঁ এনেদৰে আমি প্ৰেমলাল গুঞ্জৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে তেওঁ এটা ফোনত বিজেপি দলত যোগদান কৰিব নিৰ্বাচনৰ পাছত আৰু তাৰ আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে আৰু এনেদৰে তেওঁ এতিয়া গহপুৰৰ বিভিন্ন প্ৰান্তত নিৰ্বাচনী সভাসমূহত অংশ লৈ নিৰ্বাচনী প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে